কৰোণা ত্ৰাস, তাৰ মাজতে সকলোৰে মুখে মুখে কেৰেলা মডেল। কেৰেলা মডেলৰ বাবে ৰক্ষা পৰিল ৰাজ্যখন। কেৰেলা মডেলৰ বাবেই ভয়াৱহ সংকটৰ মুখৰ পৰা ঘূৰি আহিল ৰাজ্যখনৰ লোকসকল। কিন্তু কি এই কেৰেলা মডেল? কিয় সকলোৱে অনুসৰণ কৰিব লাগে এই কেৰেলা মডেল? প্ৰথমে চাওক বিগত 27 মাৰ্চৰ এটা বাতৰি। 27 মাৰ্চ তাৰিখে ৰাজ্যখনত একেদিনাই 39 জন লোক আক্ৰান্ত হৈছিল। কিন্তু তেতিয়াই যেন লেকাম ধৰি লৈছিল কেৰেলা প্ৰশাসনে আৰু কাৰ্যকৰী কৰিছিল 5টা বিশেষ পদক্ষেপ। এগ্ৰেছিভ টেষ্টিং, অৰ্থাৎ স্বাস্থ্য পৰীক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ সুৰুঙা ৰখা নাছিল কেৰেলা প্ৰশাসনে। আৰ্লি ডিটেকশ্যন, অৰ্থাৎ অতি তৎপৰতাৰে আক্ৰান্তসকলক প্ৰাৰম্ভিক পৰ্যায়তেই ধৰা পেলোৱা হৈছিল। কণ্টেক্ট ট্ৰেচিং, আক্ৰান্তসকলৰ সংস্পৰ্শলৈ অহা লোকসকলক তন্ন তন্নকৈ পৰীক্ষাৰ মাজেৰে বিচাৰি উলিওৱা হৈছিল। 28-day strict home quarantine, অৰ্থাৎ 14 নহয় কেৰেলাত সন্দেহত থকা লোকসকলক 28 দিনলৈ হোম কোৱাৰেণ্টিনৰ নিৰ্দেশ দিয়া হৈছিল। লগতে কেৰেলাৰ শক্তিশালী জনস্বাস্থ্য ব্যৱস্থা। উল্লেখযোগ্য যে ৰাজ্যখনৰ স্বাস্থ্য বিভাগে বিগত 18 জানুৱাৰীৰ পৰাই বিমানবন্দৰ আৰু ৰেল ষ্টেচনসমূহত স্ক্ৰীনিঙৰ ব্যৱস্থা আৰম্ভ কৰিছিল। লগতে ৰাজ্যখনৰ 5টাকৈ বিমানবন্দৰৰ লগত এম্বুলেন্স আৰু আপাতকালীন সেৱাৰ প্ৰত্যক্ষ যোগাযোগ স্থাপন কৰিছিল। ৰাজ্যখনৰ প্ৰতিখন জিলাতেই বিশেষ কণ্ট্ৰল ৰুমৰ ব্যৱস্থা কৰা হৈছিল। লগতে দেশে সাৱধানতা লোৱাৰ বহু পূৰ্বেই ৰাজ্য চৰকাৰে PPE কিট আৰু আইচলেশ্যন ৱাৰ্ডৰ ব্যৱস্থা কৰি ৰাখিছিল, যাৰ বাবে এই অতিমাৰীৰ সময়তো ৰাজ্যখনত এই ব্যৱস্থা দেশবাসীৰ বাবে চৰ্চাৰ বিষয় হৈ পৰিছে। এই ক্ষেত্ৰত ৰাজ্যখনৰ স্বাস্থ্যমন্ত্ৰী KK শৈলজাৰ ভূমিকাও শলাগ ল'বলগীয়া। এই ক্ষেত্ৰত কংগ্ৰেছ নেতা তথা ৰাজ্যখনৰ ৱায়ানাৰ সমষ্টিৰ সাংসদ ৰাহুল গান্ধীয়ে কি কৰে? ভাইৰাছে লড়নে কে লিয়ে মেইন জো হামাৰি ফোর্স হে ৱো स्टेट लेवल और डिस्ट्रिक्ट लेवल पे है। जो केरला में सक्सेस, वायनाड में जो सक्सेस हुई है, वो बेसिकली जो डिस्ट्रिक्ट लेवल का की मशीनरी है वो इफेक्टिव काम कर रही है। तो मेरा एक सजेशन है कि कोविड के खिलाफ जो लड़ाई हो वो टॉप डाउन ना हो, वो बॉटम अप हो, और प्राइम मिनिस्टर, जो स्टेट्स के चीफ मिनिस्टर्स हैं, जो डिस्ट्रिक्ट्स हैं, उनको एम्पावर करें। भारतत उद्वेगजनक हारत वृद्धि पाई आछे आक्रांतर संख्या। आजिर तारिखत भारतत आक्रांत 13,500 जन, मृत्यु हैछे प्राय 450 लोकर। एने समयत भारतबर्षर प्रतिखन राज्यय केरला मडेल आदरि लोवाटो अतिकय प्रयोजनीय। News Desk, ND24.